মাজনিশাৰে পৰা বতৰটো বহুত বেয়া, বৰষুণ পৰিয়ে আছে। তথাপিতো আজি মই আপোনালোকক এনেকুৱা এখন ফাৰ্ম দেখুৱাম যিখন ফাৰ্ম চোৱাৰ পাছত আপোনালোক সকলোৱে অলপ সময়ৰ বাবে হ'লেও ভাবিবলৈ বাধ্য হ'ব বা চিন্তা কৰিব তেনেকুৱা এখন ফাৰ্ম গঢ়ি তুলিবলৈ। আৰু যদি সঁচাই তেনেকুৱা ফাৰ্ম এখন আপোনালোকে গঢ়ি তুলিব পাৰে তেন্তে আপোনালোকৰ ভৱিষ্যত জীৱন উজ্জ্বল হ'ব। বৰ্তমান আপোনালোক যি আৰ্থিক দুৰৱস্থাত ভুগি আছে সেই আৰ্থিক দুৰৱস্থা নাইকিয়া হ'ব, আপোনালোক আৰ্থিকভাৱে টনকিয়াল হ'ব আৰু আপোনালোকে নিজৰ ভৰিত নিজে থিয় হৈ দুবেলা দুমুঠি খাব পাৰিব। নমস্কাৰ, মই ৰাজীৱ, আপোনালোকক কৃষ্ণামণি এণ্ড এয়াৰ 13 ব্লগ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে যদি কৃষ্ণামণি এণ্ড এয়াৰ 13 ব্লগ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। লগতে ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব। আহক তেন্তে আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। নমস্কাৰ, মই আপোনালোকৰ ফাৰ্মখনৰ বিষয়ে কওকচোন। হয়, আমিও আপোনালোকৰ চেনেলক ধন্যবাদ জনাইছোঁ। আমাৰ এই খেতিপথাৰ আপোনালোকে পৰিদৰ্শন কৰিবলৈ অহাৰ কাৰণে আৰু ভাল লাগিছে আৰু সেয়েহে পুনৰ আপোনালোকক আমি আকৌ ধন্যবাদ আৰু স্বাগতম জনাইছোঁ। আমাৰ খেতিডৰা ইতিমধ্যে আমি যোৱা বছৰৰ পৰাই বিশেষ মানে আঁচনিটো লৈছোঁ আৰু আঁচনিটো লৈছোঁ আমাৰ ইতিমধ্যে উদ্যান শস্যৰ ফাৰ্মে বিশেষত আৰু আমাৰ এই দুখন আছে আৰু ঘৰৰ লগত লাগি এখন আছে আৰু এখন আমি ইতিমধ্যে আৰম্ভ কৰিছোঁ বিভিন্ন শাক পাচলি আৰু ইয়াত আমি 2000 জোপা তামোল ৰোৱাৰ এটা পৰিকল্পনা কৰিছোঁ আৰু ঠিক তেনেকৈ যিমান পৰ্যাপ্ত পৰিমাণে নেমু ৰোৱা এটা পৰিকল্পনা কৰি ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ। সেয়ে দেখিছোঁ তামোল আৰু নেমু আৰু এইবিলাক কচু গতিকে বিভিন্ন ধৰণৰ ইতিমধ্যে এয়া ধুন্দুলিৰ খেতি আৰু আদা আছে, তেনেধৰণে বিভিন্ন বিভিন্ন আছে আৰু আমি কৰি যিমানখিনি যাওঁ ইতিমধ্যে তামোলৰ আমি নাৰ্চাৰীৰ কাৰণে বা ব্যৱসায় ভিত্তিটো আমি ইতিমধ্যে সেইখিনি প্ৰস্তুতি চলাইছোঁ আৰু যিখিনি আমি এতিয়া পাইছোঁ ধৰক এবছৰৰ ভিতৰতে সেইখিনি যিখিনি ফল পাইছোঁ বা তাৰ পৰা আমি বেছি যিখিনি আৰ্থিক পাইছোঁ সঁচাকৈ আমি সম্পূৰ্ণ সুখী। আমাৰ মানে পৰিয়ালটোৰ অভাৱ অনাটন দূৰ কৰিব পাৰিছোঁ আৰু ভৱিষ্যতলৈ আমি তেনেকৈ আশানুৰূপ ফল পাম বুলি আশা কৰিছোঁ। লাগে আমাৰ মানসিক আৰু শাৰীৰিক উদ্যম আৰু সেই উদ্যমটোৱে আমি এক নম্বৰত আচলতে খেতিৰ মূলধন হিচাপে আমি লৈছোঁ আৰু আমি দুইজন মৰিয়া ভাগিন অনন্ত মুদৈ আৰু আমি মজিন মুক্তিয়াৰ। গতিকে ভাগিনৰ নাম কি ক'লে? অনন্ত মুদৈ। অনন্ত মুদৈ, আপোনাৰ নাম? মজিন মুক্তিয়াৰ। মজিন মুক্তিয়াৰ, হয়। আৰু সেয়েহে আপোনালোকৰ ফাৰ্মখনৰ নামটো? আমাৰ ফাৰ্মখনৰ নামটো মামা ভাগিন অৰ্গেনিক ফাৰ্ম। মামা ভাগিন অৰ্গেনিক ফাৰ্ম, হয় হয় হয়। অৰ্গেনিক ফাৰ্ম তাৰমানে কি? আপোনালোকে ইয়াত সম্পূৰ্ণ মানে জৈৱিক সাৰ ইউজ কৰে নেকি? হয়, আমি সম্পূৰ্ণ ইয়াত জৈৱিক সাৰ ব্যৱহাৰ কৰোঁ আৰু আমাৰ আশে পাশে অঞ্চলত তেনেকুৱা আমাৰ ফাৰ্ম নাই গতিকে পৰ্যাপ্ত পৰিমাণে আমাৰ গৰু গোবৰ পোৱা যায়। আমি সেইখিনিৰ ওপৰতে নিৰ্ভৰ কৰি খেতিটো কৰিছোঁ আৰু বেছি টকাও আমাৰ খৰচ হোৱা নাই, সেইখিনি আমি যোগান মানে লওঁতে আৰু বিভিন্নজনৰ ঘৰৰ পৰা আমি আনিছোঁ, তেওঁলোকক আমি দুই এটা চব্জি দিছোঁ বা দুই এটকা পইচা দিছোঁ আৰু সেইটো কাৰণে তেখেতসকলেও ভাল পাইছে আৰু সেইটো সাৰ প্ৰয়োগ আমি ৰাসায়নিক সাৰ কোনো ধৰণে প্ৰয়োগ কৰা নাই আৰু নকৰোঁ বুলিয়ে আমি প্ৰতিশ্ৰুতিবদ্ধ আৰু এই জৈৱিক সাৰেই যিখিনি আমাক মানে সফলতা অৰ্জনৰ বাটত আমাক আগুৱাই লৈ গৈছে গতিকে সেইখিনিয়ে যথেষ্ট। আৰু যাতে মাটিডৰা আমাৰ
জননী এই মাটিৰ ওপৰতে আমি দৌৰি ঢাপৰি ডাঙৰ দিব লৈছোঁ আৰু ইয়াৰ পৰা এই কৃষিকৰ্ম কৰি যি ফল মূল সৃষ্টি হৈছে তাকেই খাই আমি জীয়াই আছোঁ গতিকে এইবিলাক খাদ্য মৌলিক প্ৰয়োজনৰ খেতি নহয় এই ধৰিত্ৰীৰ বুকুখন ৰাসায়নিক সাৰ প্ৰয়োগ কৰিলে ধৰিত্ৰী মাৰ বৰ কষ্ট পায় বুলি আমি অনুভৱ কৰিছোঁ যাতে ভৱিষ্যতলৈ এই মাটিডৰাও যাতে জীয়াই থাকে আৰু তাৰ কাৰণে আমি প্ৰতিজ্ঞাবদ্ধ আৰু আন খেতিয়কসকলকো ক'ব বিচাৰিছোঁ যাতে আপোনালোকে এটা সীমিত অৱস্থাতে থাকক অধিক পৰিমাণত আশা কৰি যাতে ধৰিত্ৰী মানে বুকুখন নষ্ট নকৰে এই সাৰুৱা উৰ্বৰতাৰ মানে ধৰিত্ৰী মাৰ সেউজীয়া পৰিৱেশটো যাতে বিনষ্ট নকৰে তাৰ কাৰণেও মই আজি এই চেনেলৰ জৰিয়তে সকলোকে অনুৰোধ জনাইছোঁ মামা ভাগিন অৰ্গেনিক ফাৰ্ম মানে এখন জৈৱিক ফাৰ্ম ইয়াতে গোবৰ ইউজ কৰে সেইটো আমি গম পাইছোঁ কীটনাশক দ্ৰব্য কিবা ছটিওৱা হয় নেকি কীটনাশক দ্ৰব্য বুলি আমি আপুনি দেখিছে অকল আমাৰ বৰুৱা দৰৱটো লগোৱা হৈছে আৰু অন্য আমি একো নিদিওঁ আৰু গৌমূত্ৰ আপোনাৰ ছাগলী লাট মহানিমৰ পাত এনেকৈ আমি কৃত্ৰিমভাৱে যিটো কীটনাশক ব্যৱহাৰ কৰোঁ সেইটোৱে আমি ব্যৱহাৰ কৰোঁ আৰু সৰিয়হ পলিঅ' হৈ তেনেকুৱাবোৰে ব্যৱহাৰ কৰোঁ আৰু এনেকুৱা হয় কিছুমান কৃষকে কি কৰে সোনকালে মানে পাচলিখিনি বিক্ৰী কৰিবৰ কাৰণে কিবা মেডিচিন ইউজ কৰে বুলি আমি তেনেকুৱা কিবা কৰা হয় নেকি নাই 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 আমি সেইটো নকৰোঁ সেইটো কৰিলে কৃষকৰ লাভান্বিত হয় কিন্তু অন্য যিজন গ্ৰাহকে ক্ৰয় কৰে তেখেতৰ স্বাস্থ্য প্ৰতি ভাবুকি আহে যিহেতু এটা সুস্থ স্বাস্থ্য হৈ থাকিবলৈ সকলোৱে বিচাৰে কিন্তু তেখেতে নিজেও কৰি খাব নোৱাৰে খেতিটো আৰু গতিকে তেখেতে চব্জিটো ক্ৰয় কৰি খাবই লাগিব আৰু ক্ৰয় কৰি খাইছে কিন্তু বস্তুটো ৰাসায়নিক সাৰত জোখতকৈ বেছি দি দিয়ে টকাৰ লোভ কিন্তু মই ভাবোঁ কৃষকসকলক মই অনুৰোধ কৰোঁ তেনেবোৰ কৰিব নাপায় মানুহে মানুহৰ কাৰণে চিন্তা কৰিব লাগে কাৰণ তেখেতো মানুহেই আৰু তেখেতৰ স্বাস্থ্যৰ প্ৰতি ভাবুকি অহা কামটো আমি কেতিয়াও কৰিব নালাগে আৰু দ্বিতীয় কথা হ'ল ৰাসায়নিক সাৰ ইউজ কৰোঁতে আমাৰ মাটিৰ উৰ্বৰতা শক্তিটো হ্ৰাস পাই যায় সি মানে যিখিনি তাৰ শক্তি থাকে ফলপ্ৰসূ কৰি উঠাত সেইখিনি তাৰ হ্ৰাস হৈ যায় আৰু গতিকে মাটিৰ গুণাগুণটো যাতে শেষ নকৰে সেইকাৰণে গোবৰ সাৰ নিজৰ প্ৰস্তুত কৰা যি গেলা জীৱ জন্তুৰ মৰা খৰ আদি পচাই পেলাই যি আমি পচন সাৰ বুলি কওঁ সৰ্বসাধাৰণতে সেই পচন সাৰ ইউজ কৰিলেও সুফল পোৱা যায় আৰু ভাল ফল পোৱা যায় সেই ফলৰ কোনো ছাইড এফেক্ট নাথাকে স্বাস্থ্যসন্মত ফল বুলি কোৱা হয় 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 এতিয়া এই মুহূৰ্ততো বৰষুণ পৰি আছে হয় নিশ্চয় আৰু যোৱা এমাহ ডেৰমাহ আগৰ পৰা বৰষুণ পৰি আছে এনেকুৱা বৰষুণৰ বতৰটো আপোনালোকৰ এই ফাৰ্মখনত মই পাচলি দেখা পাইছোঁ খুব ধুনীয়াকৈ এতিয়াও লাগি আছে কোনো মেডিচিন ইউজ কৰা নাই তথাপিতো ইমান ধুনীয়া হৈ আছে কেনেকৈ কৰিব পাৰিছে আপোনালোকে এইবোৰ মানে কি আজিকালি হয়তো মেডিচিন ইউজ কৰা হ'লেহে হয়তো কোনোবা সাৰ উঠি গ'লে হয় বা ৰাসায়নিক সাৰ যদি দিলোঁ হ'লে তেতিয়া বৰষুণত আৰু সাৰ হৈ গুচি গ'লে হয় এই কিন্তু আমি একো সাৰ নিদিয়াৰ কাৰণে সি আজি আপুনি নিজে স্বচক্ষুৱে দেখিছে ক'তো একো হানি বিঘিনি হোৱা নাই হয়তো যিমানখিনি ফল দিব লাগিছিলে সিমানখিনি দিয়া নাই খুব কম ফল দিছে আৰু যিকেইটা দিছে মানে সম্পূৰ্ণ স্বাস্থ্যসন্মত ফল বুলি আমি নিজে বুজিছোঁ এতিয়া আপোনালোকৰ দুখন বাৰী দেখা পালোঁ হয় এখন ঘৰৰ লগত লাগি আছে হয় আৰু এখন এইখন সুকীয়াকৈ আছে হয় এই ঘৰত যিখন বাৰী আছে সেই বাৰীখনত বিভিন্ন ধৰণৰ ফল মূল দেখা পালোঁ হয় কওকচোন কি কি ফল মূল আছে সেইখন আমি উদ্যান শস্য হিচাপে কৰিছোঁ আমাৰ ফল বুলি ক'বলৈ তাত নাৰিকল নেমু তামোল আপোনাৰ আহোম বগৰী নয়া বগৰী নাচপতি লিচু লেটেকু জলফাই এইদৰে আমি মানে বহুতখিনি উঠাইছোঁ ডালিম আমাৰ কমলা আপুনি নিশ্চয় দেখিছে সেইখিনি উঠাইছোঁ আৰু যথেষ্টখিনি আছে আৰু ফল মূলৰ বস্তু আৰু লগত ফিচাৰী এটি আছে আৰু হাঁহটো ফিচাৰীৰ ওপৰত ঘৰ এটা আছে হাঁহ পুহিছোঁ তাতে পাৰ আছে গৃহত সেইটো বাসগৃহটোত কেৱল উদ্যান শস্য আমি ফল মূলবিলাক উঠাইছোঁ আৰু ইয়াত আমি যোনবিলাক ৰন্ধনশালত ব্যৱহাৰ্য নিত্য ব্যৱহাৰ্য সামগ্ৰী শাক চব্জিবোৰ সেইবোৰ আপোনাৰ ৰূপচন্দা দিয়া হৈছে আপোনাৰ বি কাপ গাছ কাপ ৰৌ বাহু মিৰিকা কুঁহি চেনিকুঠি সেইবোৰে আৰু কিমান দিনৰ আগৰ পৰা ফিচাৰীটো কৰিছে ফিচাৰীটো কৰোঁতে আমি 2007 চনতে কৰিছোঁ কিন্তু ফিচাৰীটো এতিয়াও মোৰ আৰ্থিক দুৰৱস্থাৰ কাৰণে সম্পূৰ্ণ কৰিব পৰা নাই আমি এটা ছাইড আপুনি দেখিছে মই বান আৰু জাল দিয়ে ৰাখিছোঁ যিহেতু মাটি বেটি উঠাবৰ কাৰণে পইচা নোহোৱাৰ কাৰণে মই তেনেকৈয়ে মাছ পুহিছোঁ ফিচাৰীৰ পৰা লাভৱান হৈছে নেকি নিশ্চয় নিশ্চয় ফিচাৰীৰ পৰা লাভৱান মই এতিয়া 20,000 টকা মাছ দিলোঁ
মই মিনিমাম 40,000-50,000 টকা পায়ো গোটেই বছৰ জুৰিটো মাছ খায়ো নিজৰ বন্ধুবৰ্গ মিতি কুটুম্বক দিওঁ মানে মই 50,000 টকাৰ এইটো এটা আছে বুলি মই দৃঢ় বিশ্বাস হওঁ। এতিয়া আপোনালোকৰ মই ফাৰ্মলৈ আহি যি দেখিছোঁ আপোনালোক সঁচাই মানে আনৰ বাবে আদৰ্শ হৈ পৰিছে। কওকচোন নৱপ্ৰজন্মক আপোনালোকে কি বুলি ক'ব, মানে যিসকল লোকে আজিৰ তাৰিখত কৰ্মবিমুখ হৈ কি কৰিম কি নকৰিম এনেধৰণে বিভিন্ন চিন্তা কৰি আছে, ভৱিষ্যতটো অন্ধকাৰ দেখিছে, তেওঁলোকে কোনোবাই হয়তো বাহিৰলৈ যোৱা পৰিকল্পনা কৰিছে আৰু গাঁৱতে থকাসকলে একেবাৰে মানে চিন্তিত হৈ পৰিছে, তেওঁলোকক আপোনালোকে কি ক'ব? মই এই মুহূৰ্তত কি ক'ম আৰু, হয়তো সকলো আমাৰ দৰে সুবিধাও নাই। মোৰ ইয়াতে 8 বিঘা মাটি আছে, বিচাৰিসহ বাৰী মাটিসহ 8 বিঘা 8 বিঘা হয়, সকলো সেইটো মাটিৰ হয়তো সুবিধাও নাপাব, গতিকে তেখেতলোকে হয়তো আমাৰ অধৰ্মৰ নিচিনাকৈ সিমানখিনি কৰিবলৈ সুবিধাও নাপায়। আৰু যিকণ আছে মই ভাবোঁ সেইকণতে কেনেদৰে আমি একণো মাটি কিঞ্চিতমান মাটি যাতে ইনে পৰি থাকিবলৈ নিদিওঁ তাৰ কাৰণে তেখেতলোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। বাহিৰৰ দেশত গৈ একো লাভ নাই, পইচাকেইটা পাব কিন্তু নিস্বাধীন বোলা বস্তুটো নাপায়। ইয়াত আমি এতিয়া খেতি কৰিছোঁ স্বাধীন, কাৰো অধীন নহয় আমি, কাৰণ আমি নিজে মন গৈছে কৰিছোঁ, মন নগৈছে নকৰিছোঁ। গতিকে মই ভাবোঁ নৱপ্ৰজন্মক উৎসাহ দিওঁ, যিহেতু আমিও নৱপ্ৰজন্ম, আমি যিমান শাৰীৰিক পৰিশ্ৰম কৰি আজি বাৰীখন উঠাই আনিছোঁ, সকলোৱে চাইছে দেখিছে মানে সাহস দিছে কৰা বৰ ভাল লাগিছে আমুক তামুক, আমি নিশ্চয় অকণমান সাহস পাইছোঁ। আৰু গতিকে নৱপ্ৰজন্মকো এইটোৱে ক'ব জানো, বহিৰা দেশত গৈ একো লাভ নাই, নিজৰ দেশতে কৰ্ম কৰা আৰু দেশ এখন কৃষি বিপ্লৱ নহ'লে দেশ এখন কেতিয়াও উন্নতি নহয় আৰু সদায় সেইকাৰণে কৃষিৰ ওপৰত নিৰ্ভৰশীল হ'ব লাগে। ভাৰতবৰ্ষৰ প্ৰায় 70-80% মানুহ কৃষিৰ ওপৰত নিৰ্ভৰশীল, গতিকে ভাৰত এখন কৃষি বিপ্লৱ কৰিবলৈ গ'লে প্ৰত্যেক নৱপ্ৰজন্মই কৃষিৰ প্ৰতি আগ্ৰহী হোৱাটো দৰকাৰ বুলি মই এই মুহূৰ্তত ভাবোঁ। আমাৰ আচলতে কৃষি মানে যিখিনি মানে শস্য, এই শস্য পুলিবোৰ বা গছবোৰ আচলতে আমাৰ হাতৰ পৰশতেই বেছি তেওঁলোকে প্ৰাণ পাই উঠে। সেয়েহে কবিয়েও গাইছে, জীৱন গছৰ পুলি নৰখি পুলিৰ মালি, আশাতাৰ সঞ্জীৱনী পানী, নহ'লে ফুলনি ধৰা খন্তেকতে জয় পৰা নাই তাত একোৱেই মুহিনী। সেইকাৰণে আমি প্ৰতিদিনে যদি ভালদৰে আমি শস্যডৰা আমি নিৰীক্ষণ কৰি থাকোঁ ঘৰৰ পৰিয়ালসহ সকলো কৰ্মীয়ে, তেতিয়া তাত পোক পৰুৱা তেনেকৈও বহুতখিনি নিবাৰণ হয়। সেয়েহে আমি এতিয়া বিশেষত পানী যোগানৰ অভাৱটোত আছিলোঁ, এই বাৰিষাৰ চব্জিটো কৰিছোঁ। ইতিমধ্যে আমি বা ছোলাৰ ছিষ্টেমত ইয়াক কৰাৰ মানে প্ৰস্তুতি চলাইছোঁ। ছোলাৰৰ কথা কওঁতে মনলৈ আহিছে, হয় কিবা সুবিধা পাইছে নেকি চৰকাৰী, কিবা সুবিধা পাইছে নেকি আপোনালোকে? অঁ সেইটো সুবিধা আমি নাই পোৱা, কিন্তু ছোলাৰ এখনৰ সুবিধা ইতিমধ্যে আমি কৰিছোঁ। তাৰমানে ছোলাৰ প্ৰজেক্ট এটা আপোনালোকে চৰকাৰৰ পৰা পাবলৈ সক্ষম হৈছে? হয়, 85% ৰেহাই, হয় হয় হয়, ভাল কথা। আপোনালোকে সেইটো হোৱাৰ পিছত ভালকৈ কাম কৰিব পাৰিব, ভালকৈ কৃষি কৰিব পাৰিব, শাক পাচলি কৰিব পাৰিব, ভাল হ'ব, ভাল কথা। অঁ সেইটো কাৰণে ইতিমধ্যে ইয়াত যথেষ্টখিনি আছে, আপুনি নেক্সট আকৌ আহি দেখিব। আৰু আমি ইয়াৰ মাজে মাজে বা ফুলৰো এটা মানে খেতি কৰাৰ চিন্তা শ্ৰদ্ধা কৰিছোঁ, যাতে ফুলৰ ওপৰতো এই আপোনাৰ বৰ্তমান আমাৰ যিবোৰ খেতি দেখিছে এইবোৰ নিৰ্ভৰ কৰে বা পোক পতংগৰ ক্ষেত্ৰত, সেয়েহে ইয়াৰ মাজে মাজে ফুলৰ খেতিটো কৰাও আমি চেষ্টা চলাইছোঁ, চিন্তা কৰিছোঁ। আৰু খুব সোনকালে অহা বছৰৰ পৰা আমি সেই প্ৰচেষ্টাটো আমি কাৰ্যকৰী কৰিম। হয় হয় হয়।